तरुण गगৈ स्थान पूरणर दिखे एतिया कांग्रेसर युवराज गौरव गगৈ कांग्रेसर वर्किंग कमिटीर लिस्टत नाम आहिसे गौरव गगৈ शेहतिया कय गौरव गगৈ चर्चात सुमाइसिले संसदत दिया ভাষণক লৈ সদন উত্তপ্ত কৰি তুলিছিলে মণিপুৰৰ ঘটনা লগতে বিজেপি চৰকাৰক কটাক্ষ কৰি কেবাটো মন্তব্য কৰিছিলে তাৰ পিছতে সকলোৱে বাহবা দিছিলে গৌৰৱ গগৈ কংগ্ৰেছৰ নেতাবিন্দয়ো বাহবা দিছিলে লগতে হিন্দীত হলহলিয়াভাৱে তেওঁ মন্তব্য কৰিছিলে কেই মন্তব্যক লৈও ছ'চিয়েল মিডিয়াত বিভিন্নজনে পোষ্ট কৰিছিলে গৌৰৱ গগৈক লৈ আৰু তাৰ পিছতে চৰ্চাত সোমাই আছে গৌৰৱ গগৈ আৰু এবাৰ পুনৰ এবাৰ এটা ভাল খবৰ কংগ্ৰেছৰ কাৰণে ৱৰ্কিং কমিটিৰ লিষ্টত গৌৰৱ গগৈৰ নাম অন্তৰ্ভুক্ত হৈছে জনাই গৈছে মুহূৰ্তৰ খেদাঙৰ খবৰ জনাই গৈছে মুহূৰ্তৰখে ডাঙৰ খবৰ যে তৰুণ গগৈ স্থান পূৰণৰ দিশে এতিয়া পুত্ৰ গৌৰৱ গগৈ কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈ এতিয়া তৰুণ গগৈ স্থান পূৰণৰ দিশে আৰু এখোজ আগবাঢ়িছে কংগ্ৰেছৰ ৱৰ্কিং কমিটিৰ তালিকাত স্থান লাভ গৌৰৱ গগৈ এটা ভাল খবৰ কংগ্ৰেছ প্ৰাৰ্থীসকলৰ বাবে কংগ্ৰেছ দলৰ কামান ধৰিব এতিয়া গৌৰৱ গগৈ সি ডব্লিউ সিৰ শক্তিশালী তালিকাত জিলিকিল গৌৰৱ গগৈৰ নাম আৰু গৌৰৱ গগৈৰ লগতে স্থান লাভ শশী থাৰু আৰু শচীন পাইলটৰ কংগ্ৰেছৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গেই দাখিল কৰিছিল সি ডব্লিউ সিৰ নতুন তালিকা তৰুণ গগৈৰ পিছতে এতিয়া কংগ্ৰেছৰ ষ্টাৰ হৈ পৰিল গৌৰৱ গগৈ শেহতীয়াকৈ সদনত যি ভাষণ দিছিলে গৌৰৱ গগৈ তাৰ পিছৰে পৰা গৌৰৱ গগৈ চৰ্চাত সোমাইছিলে সকলোৱে তেওঁক বাহ বাহ দিছিলে সকলোৱে তেওঁ কৈছিলে যে তৰুণ গগৈ পিছতেই তৰুণ গগৈ নিজৰ পিতৃৰ আদৰ্শ মতেই গৌৰৱ গগৈ আগবাঢ়িছে পিতৃৰ আদৰ্শক মানি চলিয়ে গৌৰৱ গগৈ আৰু এখোজ আগবাঢ়িছে বুলি কৈছে আৰু কংগ্ৰেছত গৌৰৱ গগৈ নিচিনা মানুহ লাগে কংগ্ৰেছৰ যিহেতু তেওঁ যুৱৰাজ সেই কংগ্ৰেছত গৌৰৱ গগৈ নিচিনা এজন ব্যক্তিৰ খুবেই প্ৰয়োজন এজন নেতাৰ খুবেই প্ৰয়োজন বুলি সকলোৱে মন্তব্য কৰিছিলে সদনত যি তেওঁ সলসলীয়াকৈ হিন্দীত মন্তব্য কৰিছিলে অসমৰ খুব কমহে আছে তেনেকুৱা নেতা যিজনে সদনত গৈ সলসলীয়াভাৱে হিন্দীত মন্তব্য কৰিব পাৰে তেওঁ স্পষ্টভাৱে হিন্দীত মন্তব্য কৰিছিলে আৰু তাক লৈও তেওঁ চৰ্চিত কৰা হৈছিলে আৰু ছ'চিয়েল মিডিয়াত বিভিন্নজনে তেওঁক লৈ পোষ্ট লিখিছিলে বাহ বাহ কৈছিলে কিয়নো তেওঁ মণিপুৰৰ যি ঘটনা সেই ঘটনাৰ লগতে বিজেপি চৰকাৰখনে বৰ্তমান সময়ত কি কৰি আছে বা মণিপুৰৰ ঘটনাক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিয় মৌন বা কেন্দ্ৰীয় চৰকাৰ কিয় মৌন বা মণিপুৰৰ বিজেপি চৰকাৰ কিয় মৌন তাক লৈও তেওঁ মন্তব্য কৰিছিলে আৰু তাৰ পিছতে তেওঁক সকলোৱে বাহ বাহ দিছিলে ছ'চিয়েল মিডিয়াত তেওঁক লৈ সকলোৱে মন্তব্য কৰিছিলে পোষ্ট লিখিছিলে তেওঁৰ ফটো লগাই আৰু এইবাৰ কংগ্ৰেছৰ যি ৱৰ্কিং কমিটি সেই ৱৰ্কিং কমিটিৰ তালিকাত নাম অন্তৰ্ভুক্ত হৈছে অসমৰ কংগ্ৰেছৰ যুৱৰাজ গৌৰৱ গগৈ এতিয়া চি ডব্লিউ চিৰ শক্তিশালী তালিকাত জিলিকিল এইবাৰ গৌৰৱ গগৈ নাম কংগ্ৰেছ দলৰ এতিয়া কামান ধৰিব গৌৰৱ গগৈয়ে তৰুণ গগৈৰ পিছতে কংগ্ৰেছৰ ষ্টাৰ হৈ পৰিল গৌৰৱ গগৈ এতিয়া কংগ্ৰেছৰ প্ৰাৰ্থীসকলে তেওঁক ষ্টাৰ হিচাপে মানে পোনপ্ৰথমে তৰুণ গগৈ ষ্টাৰ আছিলে সকলোৱে তৰুণ গগৈক মানিছিলে সকলোৱে ভাল পাইছিলে কংগ্ৰেছ প্ৰাৰ্থীৰ ভিতৰত তেওঁ এজন সকলোৰে চকুত ভাল লগা মুখ্যমন্ত্ৰী আছিলে প্ৰাক্তন মুখ্যমন্ত্ৰী আছিলে আৰু তেওঁৰ আদৰ্শ হৈ এতিয়া নিজৰ পুত্ৰ গৌৰৱ গগৈ আগবাঢ়িছে আৰু এতিয়া কংগ্ৰেছৰ ষ্টাৰ ৰূপে পৰিচিত হৈছে গৌৰৱ গগৈ জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ